Hello friends, welcome to Rupantor Axom. আজি আমি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ ৰাইতা। ৰাইতা আমি ৰুটিৰ লগত খাবলৈ বৰ ভাল পাওঁ আৰু কেতিয়াবা যদি আপোনালোকে ৰাইতা খাইছে তেনেহ'লে গম পাব আৰু যদি খোৱা নাই আমাৰ ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। কিন্তু তাৰ আগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু লগতে বেল আইকনটোও দবাই দিব যাতে আমাৰ লেটেষ্ট ভিডিঅ'বিলাক আপোনালোকে পাই থাকে। তেন্তে আমাৰ ৰেচিপিটো আৰম্ভ কৰোঁ। ৰাইতা বনাবৰ বাবে প্ৰথমতে আমি অলপমান দৈ লৈ লৈছোঁ। দৈখিনি এতিয়া আমি অলপ ফেটি লৈছোঁ। এতিয়া আমি এটা পিঁয়াজ চপ কৰি লৈছোঁ। পিঁয়াজটো সৰু সৰুকৈ চপ কৰি লোৱাৰ পাছত আমি এইদৰে চপ কৰি লোৱাৰ পাছত আমি এতিয়া দৈখিনি তাৰ লগত পিঁয়াজখিনি মিলাই দিম। এই পিঁয়াজখিনি আমি দি লৈছোঁ দৈখিনিত। এতিয়া আমি তিয়ঁহ এটুকুৰা এনেকৈ ৰুকনিৰে ৰুকি ল'ম। এতিয়া আমি তিয়ঁহখিনিও দৈখিনিত দি দিছোঁ। এতিয়া আমি অলপমান জিৰা লৈছোঁ। ইয়াত গোটা জিৰা, এই গোটা জিৰাখিনি আমি পেনত অলপ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি লৈ অলপ গৰম কৰি লোৱাৰ পিছত আমি এতিয়া সেইখিনি খুন্দি ল'ম খুন্দনাৰে। তেতিয়া কি হয়, জিৰাৰ যিটো চেণ্টটো ফ্লেভাৰটো বেছি ভাল হয়। এনেকৈ গোটা জিৰা ভাজি পেলাই আমি নিজে খুন্দি ল'লে। আৰু খুন্দোতে এটা কথা মন কৰিব, যাতে মানে একদম বেছি মিহি কৰি নিদিব, অলপমান গুড়িটো অলপমান ডাঙৰ মানে মোটা হৈ থাকে যাতে। তেতিয়া কি হয়, ফ্লেভাৰটো আৰু বেছি ভাল হ'ব। এতিয়া আমি খুন্দি লোৱা জিৰাখিনি আমি দৈখিনিৰ লগত মিলাই দিছোঁ। এয়া অলপমান শুকান জলকীয়াৰ গুড়ি, আৰু আমি ইয়াত অলপমান এতিয়া জালুকৰ গুড়িও মিলাই দিছোঁ। বাছ, আমাৰ ৰেচিপিটো প্ৰায় ৰেডিয়ে হৈ গ'ল। এতিয়া আমি অলপমান ডেক'ৰেশ্যনৰ কাৰণে এয়া অলপমান শুকান জলকীয়াৰ গুড়ি দি দিছোঁ আৰু এয়া অলপমান জালুকৰ গুড়ি দি দিছোঁ। আৰু এটা বস্তু মই পাহৰি গৈছিলোঁ, সেইটো হ'ল নিমখ। নিমখটো আপোনালোকে সোৱাদ অনুসাৰে দি ল'ব। বাছ, আমাৰ ৰেচিপিটো ৰেডি। এদিন বনাই খাওক নিজে। কেনেকুৱা পালে জনাব আমাক কমেণ্টত, আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব।